কৃষ্ণ হংগর গুরু হরি রাম হরে রাম রাম সকল নিগম কল্পতরু তারা ফল মহাভাগবত হুকমুখে আহি ভূমিত ভৈলা বিদিত ৰখত চতুৰা জিতু জনা কৃষ্ণৰ চৰণে দিয়া মনা পৰমহন্তোষে পিউক ৰখমিত পৰমহন্তোষে পিউক ৰখমিত কৃষ্ণ কৃষ্ণ দেৱাসুৰৰ ৰণ ষষ্ঠ স্কন্ধ বৃত্তাসুৰবধ হে ৰাম দেৱগণে জোকাৰন্ত জয় কৃষ্ণ বুলি নমস্কাৰ কৰি ইন্দ্ৰে বজ লৈলা তুলি প্ৰভাতৰ সূৰ্য যেন জলে অস্তভৰ জয় জয় কৃষ্ণ উচ্চাৰয় পুৰন্দৰ বিতকবধি বেলৰি লন্ত যাত্ৰা কৰি ঐৰাৱত স্কন্ধত চৰিলা বজ্ৰধৰি চুপাখে উপাখি চলি গৈলা দেৱলোক জয় কৃষ্ণ বুলি মহাকীৰ্তনৰ যুক জয় ইন্দ্ৰ বুলি হিন্দু মুনি স্তুতি কৰে বিতকবধি বেপতি যন্ত পুৰন্দৰে শংখ সিংহা দুন্দুবি জয় বাদ্য ভণ্ড জয় হৰি বুলি নচুৱাৱে ছত্ৰদণ্ড ৰথ ধ্বজ গজ বাজি হাজিয়া প্ৰচণ্ড অসুৰবধিবু বুলি অংগীকাৰ চন্দ বিত্ত খেদি যন্ত যেন ক্ৰোধে অন্ধ কক অসুৰৰ সেনা মাজে দেখিলা বিতক দেৱাসুৰ গণে হবে বৈলয়ে কথাই দেৱক দেখিয়া গৈল দানৱে কিতাই সত্য অৱসানে তেতা যুগ উপসন্ন নৰ্মদা নদীৰ তীৰে লাগি গ'ল ৰণ একাদশ ৰুদ্ৰস্ত বসুৱে সহিত অশ্বিনী কুমাৰ দুই দ্বাদশ আদিত্য ঊনপঞ্চাশত অগ্নি বায়ু জেত টেক ইন্দ্ৰক বেৰিয়া হবে আচন্ত পতেক হৃদ হাদ্য বিশ্বদেৱ প্ৰীতিগণ যত যম হম কৰি ধাৱে ইন্দ্ৰৰ লগত বজ্ৰধৰি প্ৰকাশন্ত সহস্ৰলোচন
দেখিয়া নহহে আতি অসুৰৰ মন মহাবীৰ বিত্ত আছে পৰম সহায় কটাইখন কৰি গজে দেৱতাক চায় খাইবো মুণ্ড আজি হবে ভখাৰিবো খণ্ড কৈক যাবি দেৱ বুলি পকাৱয় তুণ্ড নুমুচি হাম বৰবীৰ দুখীৰা এটি ক্ষীৰা সেই পহেতি বিপচিত সংকুশীৰা বিষ পৰ্ব অনৰ্বন ঋষভ উৎকল অয়ুমুখ হয়গিব পুলুমা পবল আনু দৈত্য দানৱ অসুৰ যক্ষ ৰক্ষ মালি হুমালি আদি কৰিয়া অসংখ্য ভুৱনে মণ্ডিত সৰ্বে দেখি জাতিষ্কাৰ হস্ত হস্ত ধৰি হবে ধাৱে একাকাৰ বাসৱৰ হেনাক দে খন্তে লাগে ভয় তাক আগ বাই খেদি গৈলা দৈত্য ছয় সিংহ নাদ কৰি খেদি পাতিলে কৰাজু তাক দেখি দেৱতাৰ হেনা ভৈলা সাজু দুখা নহা গৰজে ন ভৈল এক ঠাই ঢাক ঢোল গলাৰ স্বৰ্গ পাইল যাই দুজন দানৱে আগে দিলে হৰ জাক চুবিতি চানিয়া নিৰন্তৰে দেৱতাক ষোলপতিষ খৰ্গ মুখল মুদগৰ হতগ্নিভূ খন্দি পাশ পৰশু তোমাৰ আনু সংখ্যাত হৰ মাৰে জাকে জাক চতুৰ্ভৃতি চানিলে ক দেৱতা হবক জানে যেন গান্ধী নীলে ঢাকিয়া দেৱক মেঘে যেন ঢাকিলে ক নক্ষত্ৰ গণক একৰ মূলত উৰ পুংখ লাগি ৰৈল তাৰ ওপৰত উৰ গোট পৰি গৈল হৰ বৰশীয়া দৈত্য তুলিলে সাখ মাৰিব দেৱতা গণে আজি কৈক যাক কৃষ্ণ বুলি দেৱগণে হৰিক ধিয়াইলা অসুৰৰ অস্ত্ৰ মানে ওচৰো নপাইলা মাধৱক স্মৰি পাছে ধনু ধৰি ডাকি দানৱৰ হৰ জাক পেলাইলে কাটি তিলকো অধিক চুত কৰি আকাশত লীলা কৰি লঘু হস্তে কাটিলা সমস্ত অস্ত চন্ন দেখি দৈত্য দুগুণে কেইটাইল গিৰি সিংহ বৰশীয়া দশো দিশে চাইল মাধৱৰ বৰে দেৱ সমৰে প্ৰচণ্ড গিৰি সিংহ হবক কৰিলা খণ্ড খণ্ড গিৰি সিংহ ভংগ দেখি দৈত্য উঠলিল সকলে দেৱক ঢাকি বিষ বৰশীল কৃষ্ণৰ প্ৰসাদে দেৱ সমৰে নিপুণ আকাশত বিষ কৰিলে খান খান বিক্ষয় দেখি দৈত্য মনত তুষ্টি পুনৰপি কৰিলে বিপুল শিলা বৃষ্টি দেৱগণে কৃষ্ণৰ চৰণে দিয়া চিত্ত
যত শিলা পৰ্বত কৰিলা চুনাকিত হস্তে গিৰি সিংহ বৃক্ষ শিলাবৰ শিল একো দেৱতাৰ লোম গাছ নলৰিল এ ৰাম জয় জয় বুলি দেৱ চাপিয়াখে পাখ দেখি দৈত্য গণৰ লাগিলা মহাত্ৰাস মনে মনে গুণে দৈত্য কিনো বিপৰীত হস্ত হস্ত সকলে কৰিলা সুনিকিত আজি হেন দেখো ঘোৰ পৰিলো বিপাংগে দেৱৰ হাতত ৰক্ষা নাহি হাংগে পাংগে এই গুণী দৈত্য হেনা কৰয় বিলাপ নিশ্চিক নিষ্পভ ভৈল ধুন্দাসাপ হৰি বৰদানে দেৱে কটাই খুন কৰি এক দিকি কৰি নেই দৈত্যক সংহৰি অসুৰে যতে কষ্ট মাৰে বাৰে বাৰ লোম গাছো নলৰিল একো দেৱতাৰ দেৱৰ হৰত দৈত্য গণ যায় মৰি ৰংগে দেৱ গণে জোকাৰ অন্তৰাম হৰি নিগদতি শোক শুনা অভিমান্যু সুত দেখা হৰি ভকতিৰ মহিমা অদ্ভুত যত হস্ত হস্ত দৈত্য দেৱ কহানিল সকলে নিষ্ফল যেন ভস্মত শুনিল নিষ্ঠুৰ কঠোৰ বাণী পাখণ্ডেৰ তয় কৃষ্ণ ভকতৰ কৰ্ম নকৰয় সেই মতে দৈত্যস্ত হবে ব্যৰ্থ গৈল সকলো দৈত্যৰ পাই বাক মন ভৈল শুনা নৰ লোকান কথা এৰি হুক হৰি কথা শুনি হুক পাপ দূৰ হৌক কৃষ্ণত ভকতি কৰা দুগতি কতৰা আপুনি নিষ্ঠাৰা হবে পুৰুষ উদ্ধাৰা দেখা কৃষ্ণ ভকত দেৱৰ যেন জয় কৃষ্ণত বিমুখ দৈত্য কুল জয় ক্ষয় লভিবা মুকুতি যেবে তৰিবা দুৰ্গতি অনান্তেও নেৰিবা হৰিৰ ভকতি ধন জন পুত্ৰ জয়া মায়াময় দেখা তিলে কতে অন্তৰে মেঘৰ যেন ৰেখা কৈতো ৰক্ষা নাই হৰি ভকতি বিনায় জানি এক হৰণ লয়ুক হৰি পায় ক্ষুদ্ৰ বিষয়ত ফুৰে যিমান ইন্দুৰ গৃহ গত হন্তে ওলাই কৰে ধৰ পৰ কাল বিয়ালি তাকে লাগি ফুৰে চুম্পি হেন জানি একান্ত হৰণ হুয়ো চিহম্পি বাউল যেন ফুৰা হাকু নাহি চিন্তা নাহি কেশ্বৰতে ভে তোমাৰ নিয়ন্তা হাতে পাৱে বান্ধি যিটো নিবেক কিলায় তাকো ধৰ নাই কাক কৰিছা সহায় হেন জানি লৈও সখা কৃষ্ণ বান্ধৱক কেহু নাৰাখিবে যিটো পূজা দেৱক ভকতৰ বন্ধু কৃষ্ণ লোৱাতা নাম শ্ৰীচন্দ্ৰ ভাৰতী কহে বোলা ৰাম ৰাম হৰি ৰাম ৰাম হে ৰাম হেন জানি লৈও সখা
কৃষ্ণ বান্ধৱ কম কেহু নাৰাখিবে যিটো পূজা দেৱক ভকতৰ বন্ধু কৃষ্ণ লোৱাটা নাম শিশান ভাৰতী কহে বোলা ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগৎ গুৰু শ্ৰীমন্ত শংকৰম অপৰাধ বিনাশন তজনাম নয়ন জান্নায় পখিল হৰণে অপৰাধ ক্ষমা কৃতিমি দেখিল মোক পৰীক্ষা কৰিছে শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জন জন কল্পতৰু তাহান্ত বিনায় নাই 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 মাৰ পৰম গুৰু তাহান্ত বিনায় নাই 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 মাৰ পৰম গুৰু কৃষ্ণ হৰি ৰাম